Hey guys, welcome to E-PATHSHALA YouTube channel. As you see, video is a video to TTC second semester or Jehokol Satrasatre exam from Philip Kodisile, Telukor Babe, who important Karan Gauhati University, Edimode, Telukor, the Purikas, Purikam, Patil Kodise, Aru, Logote Teluk, promote Kodise. Etia Keneke promote Kodia about Tarboro, Gauhati University, a Honujunko is anonymous, Zarbiho as a video to Talosanarim, Zitu Hidu, Abnalkor Hokolur Babe, who be important. গটিকে আহাগৰ আপোনালোকে এই ভিডিওটোৰ জৰিয়তে কিছু পৰিমাণে হলো উপকৃত হ'ব কিন্তু ভিডিওটো আগলৈকে জৰাগত যদিহে আপোনালোকে এই চেনেলকে ইউটিউব চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো সাবস্ক্রাইব কৰি ল'ব কাৰণ আপোনালোকে জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰমেটিভ ভিডিও লাগ লৈ দিব গটিকে এতিয়া হকছোন আজিৰ এই মূল ভিডিওটো আৰম্ভ কৰো সা গুৱাহাটী ইউনিভাৰ্সিটিয়ে যিখন নটিফিকেশ্যন দিছিলে সেই নটিফিকেশ্যনত প্ৰথমতে এনেকৈ লিখিছিলে যে ইট ইজ নটিফাইড ফৰ অল কনচাৰ্ণ দ্যাট দা ষ্টুডেণ্ট অফ Second semester UG courses TDC will be promoted to third semester as notified earlier. Have to submit an assignment as per directives of the concerned department of the colleges. অর্থাৎ এই যে পেগ্রাফ আছে এই পেগ্রাফত এহিনি কথাই কোৱা হৈছে যে টিডিসি সেকেন্ড সেমিস্টাৰৰ যে পৰীক্ষা আছিল সেই পৰীক্ষা ইতিমধ্যে বাতিল কৰি তেওঁলোকক প্ৰমোট কৰি দিয়া হৈছে এতিয়া তেওঁলোকক প্ৰমোট কেনেকৈ কৰিব তেওঁলোকক এসাইনমেন্ট দিয়া হ'ব আৰু এসাইনমেন্ট কোনে দিব এই নটিফিকেশ্যনখনৰ মতে তেওঁলোকৰ যে কনচাৰ্ণ ডিপাৰ্টমেণ্ট আছে সেই কনচাৰ্ণ ডিপাৰ্টমেণ্টে তেওঁলোকক এসাইনমেন্ট দিব আৰু সেই এসাইনমেন্ট তেওঁলোকে এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত এটা নিৰ্দিষ্ট দিনৰ ভিতৰত মহাবিদ্যালয়ত জমা দিব লাগিব তেওঁলোকৰ যে কনচাৰ্ণ ডিপাৰ্টমেণ্ট আছে কনচাৰ্ণ ডিপাৰ্টমেণ্ট সাবমিট কৰিব লাগিব ইয়াৰ পিছত টপিকৰ ওপৰত নটিফিকেশ্যনত কি কথা কোৱা হৈছে ইয়াত তাত লিখিছিল যে দা টপিক কুৱেশ্যনছ অফ এসাইনমেণ্ট এগেইনষ্ট ইচ পেপাৰ উইল বি গিভেন বাই দা কনচাৰ্ণ ডিপাৰ্টমেণ্টছ অফ দা কলেজেছ ফৰ ইভালুৱেশ্যন দা এসাইনমেণ্ট উইল বি সাবমিটেড টু দা ৰেচপেক্টিভ ডিপাৰ্টমেণ্ট কলেজ এণ্ড উইল বি ইভালুৱেটেড বাই কনচাৰ্ণ টিচাৰ অৰ্থাৎ আপোনালোকৰ যি তোমালোকৰ এসাইনমেণ্টৰ বাবে যি টপিক বা যি কুৱেশ্যন থাকিব সেই কুৱেশ্যনসমূহ প্ৰত্যেক পেপাৰৰ এগেইনষ্টে আপোনালোকৰ যি ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্টবিলাকে আপোনালোকক প্ৰভাইড কৰিব অৰ্থাৎ ধৰক আপোনালোকৰ চাৰিখন পেপাৰ আছে তেতিয়াহ'লে চাৰিখন পেপাৰৰ আপোনালোকক বেলেগ বেলেগ টপিক দিয়া হ'ব আৰু আপোনালোকৰ যি এছাইনমেণ্ট থাকিব সেই এছাইনমেণ্টটো মই ইতিমধ্যে ক'লোৱে যে আপোনালোকৰ যিটো কনচাৰ্ণ ডিপাৰ্টমেণ্ট আছে কনচাৰ্ণ ডিপাৰ্টমেণ্টত বা কলেজত আপোনালোকে জমা দিব লাগিব আৰু আপোনালোকৰ যি এছাইনমেণ্ট থাকিব সেই এছাইনমেণ্টটো আপোনালোকৰ যি কনচাৰ্ণ টিচাৰ আছে সেই কনচাৰ্ণ টিচাৰে ইভালুৱেট কৰিব বা সেইটো নিৰীক্ষণ কৰিব এতিয়া লাষ্ট ডেটৰ ক্ষেত্ৰত যিখন নটিফিকেশ্যন আছে নটিফিকেশ্যনত কোৱা হৈছে যে দ্য লাষ্ট ডেট অফ ছাবমিশ্যন অফ এছাইনমেণ্ট ইজ 21st অক্টোবৰ 2021 দ্য ক্লাছেছ অফ ছেমিষ্টাৰ থাৰ্ড উইল কণ্টিনিউ ডিউৰিং দ্য পিৰিয়ড অফ এছাইনমেণ্ট প্ৰিপেৰেশ্যন ছাবমিশ্যন অৰ্থাৎ এই যি পেৰেগ্ৰাফ আছে এই পেৰেগ্ৰাফটোত এইখিনি কথা কোৱা হৈছে যে আপোনালোকৰ যি এছাইনমেণ্ট জমা দিয়াৰ লাষ্ট ডেট থাকিব সেই লাষ্ট ডেটটো হৈছে আপোনালোকৰ 21 অক্টোবৰ তাৰিখ অৰ্থাৎ আপোনালোকে যি এছাইনমেণ্ট থাকিব সেই এছাইনমেণ্ট 21 তাৰিখ বা 21 তাৰিখৰ আগতে দিব পাৰিব 21 তাৰিখৰ পিছত আপোনালোকে ছাবমিট কৰিব নোৱাৰে কিন্তু ইয়াতে এই কথাটো কোৱা হৈছে যে আপোনালোকৰ যি থাৰ্ড ছেমিষ্টাৰৰ ক্লাছ চলি আছে এই থাৰ্ড ছেমিষ্টাৰৰ ক্লাছ এই সময়খিনিৰ ভিতৰত অৰ্থাৎ আপোনালোকৰ যি এছাইনমেণ্ট প্ৰিপেৰেশ্যন কৰিব ছাবমিশ্যন কৰিব এই সময়খিনিৰ ভিতৰত আপোনালোকৰ সেই ক্লাছ চলি থাকিব গতিকে আপোনালোকে গম পালে যে যিসকল টিডিচি ছেকেণ্ড ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকক তেওঁলোকৰ যি কনচাৰ্ণ ডিপাৰ্টমেণ্ট আছে কনচাৰ্ণ কলেজ আছে সেই কলেজসমূহে পেপাৰ ৱাইজ তেওঁলোকক টপিক বা কুৱেশ্যন দিব তাৰ ওপৰত তেওঁলোকে এছাইনমেণ্ট লিখিব লাগিব এছাইনমেণ্ট লিখি তেওঁলোকে 21 অক্টোবৰৰ ভিতৰত তেওঁলোকৰ যি কনচাৰ্ণ ডিপাৰ্টমেণ্ট আছে কনচাৰ্ণ ডিপাৰ্টমেণ্টত জমা দিব লাগিব আৰু এই সময়খিনি ভিতৰত তেওঁলোকৰ যি থাৰ্ড ছেমিষ্টাৰৰ ক্লাছ আছে সেই ক্লাছসমূহ চলি থাকিব গতিকে এই ভিডিঅ'টোত ইমানেই আছিল আগৰ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে যদি এভাৱে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা ইবেটছালা ইউটিউব চেনেলত নতুন তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ ইবেটছালা ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ লওক অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জড়ি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম